हेलो एवरीवन की खबर आपनलोकर स्वागतम जानाइछो मोर चेनेललै आरो आखा करिछो आपनलोक सकलुरे भाले मोरो बर्तमान भाले आहोक इटा आरंभ करू आजिर भिडियोटी मैंगो फ्रूटी प्रेजेंट जूसी फ्रेंड्स मनत परिसेने एटुर कथा फ्रेंड्स नेहा हिबरे गानतु गुवार बाबे एक्चुअली मय आजि आपनलोकर लगत मैंगो फ्रूटी रेसिपीटु शेयर करिबोले लैछो दुकानर जिमानबुर जूस आसे सकलोबुरत प्रिजार्भेटिव थाके जार बाबे नेकि आमार स्वास्थ्यर बाबे अलग क्षतिकारक हय तथापि आमि तेनुका धरणर जूस सदाय लै आहिछो किन्तु एइ जूस किसुमान आमि घरते बनाब पारु जेने मेंगो फ्रूटी एकेबारे सहज भाबे घरते 10 मिनिटर भितरते प्रेसार कुकारते कोनो प्रिजार्भेटिव नहुवाकै आपोनालोकक आजि मय एइ मेंगो फ्रूटी रेसिपीटो बनाय देखुआम एकदम फ्रेश एंड जूसी आरो एकेबारे नेचारेल हय मात्र दुटी सामग्रीरे आजि आमार मेंगो फ्रूटी प्रस्तुत हो जाबो आरो केनेदरे आपनालके कमेओ एमा मानलके मेंगो फ्रूटी प्रिजार्व करि राखिबो पारिबो तार मय टिप्स आपनालकक एति कय दिम आपनालके भिडियोटि स्किप नकराके साय गय थाकिबो इटिया आहो इयाते मय तिनिटा आम लैछु आमकेटा जदिउ देखात खेउजिया भितरि किन्तु पका आरो आम केटा मय आटाइकिटाय धुइ लैछु लगते एटा केसा आम लैछु कारण अलप फुटिखिनि टेंगा टेंगा फ्लेवरर बाबे एति केसा आमर प्रयोजन हय एतिया आटाइकिटा आमर बाकलिबुर एरुवाइ लम केसा आमटो काटुते देखिलो भितरखन प्राय पकिसे आरो एतिया सीजनो अवश्य केसा आमर नाय हे अकमान खन्दे करिसिलु कोनो कथा नाय बारु इतिया जेहेतु आंटु काटि लुए गतिके मय याते एड करि दिउ एके होबो बारु टेस्टु हामाइनो अकमान टेंगा भाब एटा आसे आरो मय गुटे आमखिनि काटि ललु ए आमखिनि एतिया कुकारत बयल करिबो लागिबो एकेबारे सहज पद्धतिरे मय आपनालोकक बनाय देखुआम कुकारत फुनकाले होइ जाबो আপনালকে এক্সট্রা কই আৰু প্রেস কৰি এক্সট্রা কই বনাই থাকিব নালাগে কুকারতে দুটা যদি হুইসেল মারি দিও আমি তেনেহলে পটককে আমখিনি সিজি যাব আৰু এইখিনি এতিয়া মই কুকারত লৈ ললো আৰু আমখিনিৰ লগতে একেলগে এক কাপ জুখৰ মই ইয়াতে চেনি দি ললো লগতে মই ইয়াতে ডেৰ কাপ পানী দি লৈছো কুকারটো ঢাকনিখন ভালদৰে মাৰি ললো আৰু এতিয়া দুটা সিটি দিবৰ বাবে গেছত মই কুকারটো উঠাই দিম আৰু ইয়া সিটি আহি গল দুটা মই নমাই থৈ দিলো কুকারৰ ভাপটো যোৱাৰ পিছত ঢাকনিখন খুলি ললো আৰু 10-15 মিনিটৰ বাবে মই আমখিনি ঠাণ্ডা হবলৈ এনেকৈয়ে ৰাখি থলো আমখিনি ঠাণ্ডা হোৱাৰ পিছত মই এটা বাউল লৈছো আৰু তাৰে ওপৰত এখন চাকনি লৈছো আৰু এই চাকনিত আমাৰ পাল্পখিনি চাকি ল'ব লাগিব পানীখিনিৰ পৰা মই এনেদৰে পাল্পখিনি উঠাই ৰাখিছোঁ আৰু আটাইখিনি পাল্প এতিয়া মই ইয়াতে ভালকৈ চেকি ল'ম একেলগে কুকাৰতে থকা আমাৰ সিজোৱা পানীখিনিও ঢালি ল'লোঁ আৰু এই পানীখিনি আমি পিছত ব্যৱহাৰ কৰিম মিক্সাৰ জাৰেটি ল'লোঁ আৰু তাতে আমাৰ পাল্পখিনি লৈ ল'লোঁ আৰু এইখিনি এতিয়া ভালকৈ গ্রাইন্ড করি এটা ফাইন পেস্ট বনাই লব লাগিব ডাঙৰ এটা বাউল লৈছো আইনাৰ আৰু তাতে এখন ডাঙৰ চাকনি লৈছো আৰু যিখিনি পাল্প মই পেষ্ট কৰি ৰাখিছিলো আমৰ সেই পাল্পখিনি মই ইয়াতে দি ললো আৰু ভালকৈ হেচি হেচি দিছো যাতে আমৰ পাল্পখিনি মিহি হৈ তললৈ বাগৰি পৰে আৰু যিহেতু আমাৰ ফুটিখিনি স্মুথ হ'ব লাগে সেইবাবে এনেদৰে চাকি লোৱা গৈছে যাতে কোনো আ নাথাকে আৰু কুকাৰত যিখিনি আমৰ পানী আছিলে সিজাই লোৱা সেই পানীখিনি এক্সট্ৰাকৈ ৰাখি থৈ দিছিলোঁ সেইখিনিও মই মাজে মাজে এনেদৰে ইয়াতে ঢালি ঢালি গৈছোঁ
এতিয়া চামুচ এখনৰ সহায়েৰে মই আমখিনি ভালকৈ লৰাই দিছোঁ যাতে কোনো লাম্পছ নাথাকে আৰু ইয়াতে 2 গিলাছ মই পানী দিছোঁ আগতেও প্ৰেছাৰ কুকাৰত থকা পানীখিনি ইয়াত দিয়াই গৈছে আৰু এতিয়া বৰ্তমান ইয়াত 2 গিলাছ পানী দিয়া গৈছে আৰু টোটেল এতিয়ালৈকে ইয়াতে 1 লিটাৰ পানী দিয়া গৈছে আৰু ইয়া সব আমাৰ ফ্ৰুটিখিনি একদম বজাৰৰ দৰে হৈ গৈছে বেছি ডাঠো হোৱা নাই আৰু একেবাৰে পাতলো হোৱা নাই বেছি পাতল কৰি দিলে ফ্ৰুটিখিনি টেষ্টটো নোহোৱা হ'ব আৰু বজাৰৰ দৰে পারফেক্ট কৰিবলে হলে আপোনালোকে অলপমান পানীৰ জোখটো নিজৰ হিচাপমতে দিব আৰু ইয়া সব আমাৰ ৰেডি হৈ গ'ল ফ্ৰুটি আৰু ফ্ৰেণ্ডছ ইমানখিনিতে মই আপোনালোকক এটা টিপছ দিব বিচাৰিছো যদি আপোনালোকে অলপ খৰকৈ বনাই থৈ দিও বুলি ভাবে কমেও এমাহমানৰ লৈকে যদি ষ্টোৰ কৰি ৰাখিম বুলি ভাবে তেনেহলে আপোনালোকে হোৱাইট ভিনেগাৰ যিটো আমাৰ সাধাৰণতে সকলোৰে ঘৰত থাকে হোৱাইট ভিনেগাৰ এচামুচ দিব এনেকুৱা 1 টেবুল স্পুন জোখেৰে আপোনালোকে এচামুচ দিব তাতকৈ বেছি নিদিব আৰু এনেকৈও ভিনেগাৰ দিলে এইখিনি ধুনীয়া হৈ থাকিব বহুদিনলৈকে থাকিব মই ভিনেগাৰ ইউজ কৰা নাই কাৰণ যিহেতু মই বেছি কোৱান্টিটিৰ বনোৱা নাই দুই এদিনতে মোৰ এই ফ্ৰুটিখিনি শেষ হৈ যাব ফ্ৰিজত থৈ দিলে আৰামছে থাকি যাব মোৰ এই ফ্ৰুটিখিনি আৰু ফ্ৰেণ্ডছ চাওক এই ফ্ৰুটিখিনিৰ কালাৰ ৱাও ইমান ধুনীয়া হৈছে কালাৰটো একচুৱেলি আমৰ লগতে কথা আমৰ ৰংটো যেনেকুৱা হ'ব তেনেকুৱাই হ'ব আপোনাৰ ফ্ৰুটিখিনি আৰু দেখিছেনে না পাতল হৈছে না ঘন হৈছে একদম পারফেক্ট দোকানৰ দৰে যিবোৰ মাজা ফ্ৰুটি আমি স্লাইচ খাই থাকোঁ সদায় তেনেকুৱা দৰে হৈছে নহয়নে বাৰু এতিয়া মই আইনাৰ বয়ামেটি লৈছোঁ ভালকৈ ধুই পৰিষ্কাৰ কৰি লৈছোঁ যিহেতু মোৰ ছোৱালীয়ে ফ্ৰুটি খাবলৈ ভাল পায় সেয়ে মই অলপ সৰহকৈ বনাই লৈছোঁ এইখিনি মই এতিয়া ফ্ৰিজত ৰাখি থৈ দিম 4-5 দিনৰ বাবে ভালকৈ মই মুখাখন মাৰি ল'লোঁ আৰু এতিয়া আৰামছে মোৰ এইখিনি 4-3 দিনলৈকে থাকি যাব এসপ্তাহলৈকেও থাকিব মাজে মাজে মই তাক এনেদৰে দি থাকিব পাৰিম আৰু এতিয়া যিহেতু দিনৰ ভাগত অলপ গৰম পৰিছে গতিকে ইয়াতে যদি অলপ আইচ দিওঁ তেনেহ'লে আমাৰ ফ্ৰুটিখিনি টেষ্টটো আৰু দুগুণে বাঢ়িব গতিকে ঠাণ্ডা ঠাণ্ডা কুল কুল ফ্ৰেছ এণ্ড জুচি ফ্ৰুটি জুতি ল'ম এনেদৰে ফ্ৰেণ্ডছ এতিয়া বজাৰৰ ফ্ৰুটি কৰক বাই বাই আৰু ঘৰতে এনেদৰে বনাওক ফ্ৰেছ এণ্ড জুচি ফ্ৰুটি আৰু আপোনালোকে যদি বিচাৰে আমৰ বতৰতে বহুদিনলৈকে আমৰ এই সোৱাদ লৈ থাকিম ফ্ৰুটিৰ সোৱাদ লৈ থাকিম তেনেহ'লে আপোনালোকে ইয়াতে চাইট্ৰিক এচিড যোগ কৰিব পাৰে তেতিয়া বহুদিনলৈকে এই মেংগো ফ্ৰুটিখিনি প্ৰিজাৰ্ভ হৈ থাকিব তো ফ্ৰেণ্ডছ কেনেকুৱা পালে আজি মোৰ মেংগো ফ্ৰুটিৰ এই ভিডিঅ'টি আশা কৰিছোঁ আপোনালোকে ভাল পাব লগতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি আপোনালোকে মোক উৎসাহিত কৰিব ভিডিঅ'টি ইমান সময় চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আপোনালোকে সুস্থ থাকক ধন্যবাদ